কবি অপূর্ব দত্তর তুমি হালধিয়া হলা নামৰ কাব্য সংকলনৰ এটি কবিতা গছ। মানুহ আহিছে, চহৰ বাঢ়িছে, ভিৰৰ পৰা জুমি জুমি চাইছো হৃদয়ৰ সৰাপাত। জিৰণিৰ ঘৰে চুব খোজে ধূলিৰ আকাশ, চহৰত বাহৰ যথৰ চহৰ, চহৰৰ সীমাৰ পৰা ৰুইছো গছ, শাৰী শাৰী গছ, ফুল ফুলক, ফল লাগক, বিয়পি যাওক শীতল বতাহ। গছৰ মাজেৰে প্ৰতিটো পদূলিত সৰি পৰক ৰ'দৰ জিলিঙনি, হিয়াই হিয়াই সতেজ হওক সমগ্ৰ পুষ্টি। সিপাই সিপাই সাৱতি ধৰক ভূমি, সুৰ হওক চিনাকি চৰাইৰ কলৰৱ, বন গজক, গছ বাঢ়ক, উৰি ফুৰক সেউজীয়া ৰেণুৰ আকাশ, সেউজীয়া হওক নিজানৰ সপোন, গছ হওক চহৰৰ আশা, ভিৰৰ পৰা বতাহ হৈ উৰি যাওক প্ৰশান্ত নিশ্বাস, প্ৰশান্ত নিশ্বাস।